নাই কৰা, মই কিবা এটা চাই আছো। কি হবনো, নিজে থাকিবা, কাম কৰিবা, পঢ়িবা, চাকৰি কৰিবা, সবৰে গাৰ্লফ্ৰেণ্ড হৈ গল, মোৰ মানে সবৰে বিয়া হৈ গল, বিয়া পাতিলে সবে, তো মই অকলে যদি অকলে টাইমটো কি হব, কেলে সবৰে গাৰ্লফ্ৰেণ্ড হব, সবৰে নহব পাৰে, সেইকাৰণে পাপাই তোমাৰ লগত বিয়া পাতিলে, সবে বিয়া পাতি সবৰে বাচ্চা হৈ গল, মই অকলে যদি ডাঙৰ হৈ যাওঁ কোনেও বিয়া নাপাতে, তো মই কাৰ পাপা বুলিম। বাচ্চাটোতো ছোৱালীৰ পৰা ডাঙৰ, ছোৱালীৰ পৰা জন্ম, ল'ৰাৰ পৰা যদি না জন্ম, তেতিয়াহ'লে ছোৱালী এজনী চাব লাগিব আৰু, যদি কোনেও মোক পচন্দ নকৰে তো কেলে নকৰিবনো, তুমি ইমান ভাল ল'ৰাটো আৰু পচন্দ কৰিবতো, কোনোবা কোনোবা পচন্দ নকৰিবতো পাৰে, খালি ফ্ৰেণ্ডে বনিব, মোক এনেকে বিয়া পাতিব, কোনোবাইতো পচন্দ কৰিব, চব ফ্ৰেণ্ড নহয় নহয়, তুমিনো কাক পচন্দ কৰা, চেহেৰা ভালটো কেনেকে চাবা, চেহেৰা ভালটো কেনেকে চাবা, চেহেৰা ভালটো কি কৰিম এতিয়া, কোনেও মোক পচন্দে নকৰিব, বাচ মই অকলে অকলে দেখিমতো মোৰ কাৰ পাপা বনি, বাচ এইটোৱে কথা।